দলীয় সমৰ্থকৰ বিহুনাছৰ মাজতে প্ৰদান বৰুৱাৰ বিস্ফোৰণ অনিল বৰগোহাঁয়ে নাটক কৰিছে বিজেপি মিত্ৰজোঁটৰ সমৰ্থকে কৰা নাই আক্ৰমণ মিত্ৰজোঁটৰ বিৰুদ্ধে কোনো তথ্য প্ৰমাণ নাই কংগ্ৰেছৰ সালেবেৰে কোবোৱা কথা কৈছে অনিল বৰগোহাঁয়ে কংগ্ৰেছ প্ৰাৰ্থী অনিল বৰগোহাঁই বিজেপি মিত্ৰজোঁটৰ সমৰ্থকে আক্ৰমণ কৰাৰ অভিযোগ খণ্ডন কৰি এই মন্তব্য লক্ষীমপুৰৰ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ তেওঁলোকে চালেবেৰে কোবোৱা কথা কৈছে তেওঁলোকৰ ওচৰত কোনো তেনেকুৱা তথ্য নাই আৰু আমি গোটেই যিটো দেখিছোঁ এখন নাটকৰ নিচিনাই আমাৰ ধাৰণাটো হয় গতিকে তেওঁ এখন নাটক কৰিবৰ কাৰণে চেষ্টা কৰিছে সঁহাৰি তেওঁলোকে পোৱা নাই কংগ্ৰেছৰ সকলো অভিযোগ নস্যাত কৰি অনিল বৰগোহাঁয়ে অবৈধ মনোনয়ন পত্ৰৰে নিৰ্বাচনত অৱতীৰ্ণ হোৱা বুলি প্ৰদান বৰুৱাই আনিলে আন এক অভিযোগ অনিল বৰগোহাঁই ডাঙৰীয়াৰ নমিনেশ্যনখন সঁচা অৰ্থত আমি যিটো অভিযোগ আনিছিলোঁ সেইটো সত্য আৰু তেওঁৰ নমিনেশ্যনখন আমি অফিচিয়েলি কাগজখন দিব নোৱাৰা কাৰণে তেওঁৰ নমিনেশ্যনটো কেঞ্চেল নহ'ল কিন্তু ইয়াৰ পিছতো তেওঁৰ সেই নমিনেশ্যনখন কেঞ্চেল হ'বই আমাৰ যিটো অভিযোগ আছিলে যে তেখেত ৰেলৱে ঠিকাদাৰ হয় 100% তেখেত ৰেলৱে ঠিকাদাৰ হয় ইতিমধ্যে আমাৰ কাগজ অফিচিয়েলি আমাৰ ওচৰত আছে একালত কংগ্ৰেছৰ দুৰ্গ হিচাপে পৰিচিত দক্ষিণ ধেমাজি গাঁও পঞ্চায়তত অনিল বৰগোহাঁইক আক্ৰমণ কৰি দলটোৰ ভেটি খহালে প্ৰদান বৰুৱাই কপাহতলি গাঁৱৰ এই সভাত কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিলে 60গৰাকী কংগ্ৰেছ কৰ্মীয়ে বিহু নাচত মতলীয়া হোৱা সমৰ্থকক নৰেন্দ্ৰ মোদীৰ নাম লৈ ভোট ভিক্ষা কৰিলে লক্ষীমপুৰৰ বিজেপি প্ৰাৰ্থীগৰাকীয়ে 11 তাৰিখৰ দিনাখন মোদী ডাঙৰীয়াৰ প্ৰথম নিৰ্বাচন আৰম্ভ হ'ব উক্ত দিনা আপোনালোকে আপোনালোকৰ বহুমূলীয়া ভোটটো পদুম ফুলৰ ছবিত দিলেই নৰেন্দ্ৰ মোদী ডাঙৰীয়া পুনৰ প্ৰধানমন্ত্ৰী হ'ব অনিল বৰগোহাঁইৰ ওপৰত সংঘটিত আক্ৰমণৰ পিছতে বেকফুটত অহা বিজেপি মিত্ৰজোঁটে দক্ষিণ ধেমাজিৰ এই সভাৰী পুনৰবাৰ আগবাঢ়িল লক্ষীমপুৰৰ নিৰ্বাচনী যুঁজত ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই নিউজ 18 অসম নৰ্থ ইষ্ট